মৰম ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকৰ আগত দ্বিতীয় শ্ৰেণীৰ কেৰকেটুৱালৈ মৰম এই কবিতাটি খণ্ড নং দুই তোমালোকৰ আগলৈ লৈ আহিছোঁ আজি আমি এই কবিতাটোত থকা অনুশীলনীখিনি অৰ্থাৎ যুক্তাক্ষৰখিনি আলোচনা কৰিম প্ৰথমতে আমি ৰেফযুক্ত আখৰ এইখিনি তোমালোকৰ লগত আলোচনা কৰিম অন্য আখৰৰ আগত ৰ যোগ হ'লে আখৰৰ ৰূপ সলনি হয় ৰ যুক্ত ৰৈতাৰ্ত ধূৰ্ত ৰ যুগ্ম ৰয় মৰ্ম ধৰ্ম ৰ যোগ অন্তস্তৈজ ৰয়জৰ্য সূৰ্য ৰ যোগ মূধন্য ন ৰয়নৰ্ণ কৰ্ণ ৰ যোগ বৰ্গীয় জ ৰয়জৰ্য দৰ্জা ৰ যোগ ব সমান ৰয় বয় ব পৰ্বত ৰ যোগ তলবীয়া খ সমান ৰয় খৰ খ অৰ্খ ইয়াৰ পাছত আমি তোমালোকৰ লগত ছাত্ৰ ছাত্ৰীসকল আহাচোন আমি এতিয়া কোনো এটা আখৰৰ পাছত অন্তস্থ য় বা জিয়কাৰ যোগ হ'লে সেই আখৰৰ ৰূপটো কেনেকৈ সলনি হয় তাৰ বিষয়ে অলপ জানি লওঁ জিয়কাৰ কোনো এটা আখৰৰ পাছত যেতিয়া যোগ হয় তেতিয়া সেই আখৰৰ ৰূপ সলনি হয় যেনে ক যোগ অন্তস্থয়ী য় সমান কিয় ইয়াৰে এটা শব্দ হৈছে বাক্য ব যোগ অন্তস্থয়ী য় সমান বিয় তাৰে এটা শব্দ হৈছে কাব্য দন্তীয়া ন যোগ অন্তস্থয়ী য় সমান ন্য় তাৰ শব্দ হৈছে অন্য মূৰ্ধন্য ন যোগ অন্তস্থয়ী য় সমান ন্য় তাৰে এটা শব্দ হৈছে অৰণ্য দন্তীয়া দ যোগ অন্তস্থয়ী য় সমান দ্য় ইয়াৰে এটা শব্দ হৈছে খাদ্য মূৰ্ধন্য ঠ যোগ অন্তস্থয়ী য় সমান থিয় ইয়াৰে এটা শব্দ হৈছে পাঠ্য এতিয়া তোমালোকে নিজেই কিছুমান ৰেফযুক্ত আখৰ আৰু কিছুমান জিয়কাৰযুক্ত আখৰ নিজে বাছি উলিয়াবলৈ চেষ্টা কৰিবা ছাত্ৰ ছাত্ৰীসকল আহাচোন অনুশীলনীখিনি শেষ কৰাৰ পাছত আমি কেৰকেটুৱালৈ মৰম এই কবিতাটো আকৌ এবাৰ পুনৰ আবৃত্তি কৰিবলৈ শিকোঁ কেৰকেটুৱালৈ মৰম কেৰকেটুৱা নাকান্দিবা তুমি পোৱালিটো আনিছিলোঁ দুখ পাইছে বুলি খুৱাই বোৱাই ৰাখিছিলোঁ মৰম চেনেহ কৰি ঘূৰাই দিছোঁ পোৱালিটো ৰাখা যতন কৰি